ষ্টেট লেভেল যিখন স্কুটিনি কমিটি আছিল বিনীতা বিগৰ অধ্যক্ষতা, সেই স্কুটিনি কমিটিক যোৱা বিগত পাঁচ বছৰ এইটো তাত পেণ্ডিং হৈ আছিলে, সেই ৰায়টো দিছে। আৰু ইলেকশ্যনৰ আগে দিছে মানে আপোনাৰ নিশ্চিত যে এইটো নিশ্চয় পলিটিকেল হেৰি কথা আছে। কাৰণ মই নিজেও বিনীতা বিগৰ বাইদেউক কিছুদিন আগতে ৰিকুৱেষ্ট কৰিছিলোঁ দুটা কথা। প্ৰথম কথা হ'ল যে শৰণীয়া কছাৰীবিলাকৰ যিবিলাক চাৰ্টিফিকেট লৈ ইছ্যু হৈ আছে ভেৰিফিকেশ্যন হোৱা সেইটো হ'ব লাগে। আৰু দ্বিতীয়তে আমাৰ যিটো জনৰলালে কেছ দিছিল তাত তেওঁলোকে ৰায় এটা দিব লাগে, কি ৰায় দিয়ে তেওঁলোকৰ কথা। আজি তেওঁলোকে নৱশইনা বৰগোসাঁইৰ মূলত নহয় বুলি কৈছে, অলৰেডি আমাৰ হাতত কালি পৰিছে আহি। আৰু তৃতীয়তে আমি কৈছোঁ যে এইটো পলিটিকেল কথা, কাৰণ নৱসেনাৰ লগত জানে যে ফ্ৰণ্টৰ পৰা যুঁজিব নোৱাৰে, গতিকে পিছফালৰ পৰা চুৰি তৰি মাৰি নৱসেনাক হাৰাব পাৰিব চেষ্টা কৰিব যাতে ইলেকশ্যনত। মেইনলি এম পি আছে, এম পিটো আৰু বেছি দিনৰ কথা নাই, কিন্তু নেক্সট যাতে এম পি হ'ব নোৱাৰে। তেওঁলোকে আগৰ পৰাই এইটো চেষ্টা কৰি আছিল যে স্কুটিনি টাইমত যাতে নৱসেনা এছ টি নহয় বুলি তেওঁলোকে প্ৰমাণ কৰিব পাৰে। গতিকে এইটো প্ৰমাণ কৰিব পাৰিলে তেওঁলোকে নিশ্চিতভাৱে তেওঁলোকে ছাকচেছ হ'ব, আমি ইলেকশ্যন খেলিব নোৱাৰা এটা পৰিস্থিতি হ'ব পাৰে। গতিকে দেখক, খেলটো পিকচাৰ আহি বাকীহে, সেইটো সময়ত গম পোৱা যাব। কাৰণ ইলেকশ্যনলৈকে আকৌ ডেৰ মাহ দুইমাহ আছে, সময় আহক। কিন্তু এটা কথা ঠিক যে নৱসেনে যিহেতু বিদেশী ৰাইজৰ লগত যুঁজা সংগ দিয়াৰ কাৰণে তেওঁলোকৰ হৈ যুঁজাৰ কাৰণে আহিছে, এই যুঁজখনটো চলি থাকিব। আৰু আপোনালোকে দেখিছে যোৱা 2019ত আমাক ইয়াত কেনেধৰণে ঘেৰাও কৰি লৈ মানে ধ্বংস কৰাৰ চেষ্টা কৰিছিলে, আমিতো ছাকচেছ হৈ আহিছোঁ। এতিয়াতো আমি অকল বিদেশী নহয়, সমগ্ৰ ভাৰতবৰ্ষতে আমি টীম বনাইছোঁ, জি এছ পি পৰিয়াল বাঢ়িছে। গতিকে তেনেকুৱা ক্ষেত্ৰত নৱসেনাক আমি জানিছিলোঁ যে এনেকুৱা দিন এটা আহিব, এনেকুৱা দিন কৰিব, কাৰণ অলৰেডি ই পি পি বি জে এলৰ টাই আপ আছে আৰু বড়ো ৰাজনৈতিক বিজেপি ওলাই ঘূৰিব পৰা কণ্ডিশ্যন নাই। গতিকে সেইকাৰণে তেওঁলোকে অলপ চেষ্টাটো কৰিছে, কিন্তু এইটোৰ পৰা ইনডাইৰেক্টলি শৰণীয়াই হওক মদাহী হওক যিসকলে বড়ো কছাৰী বা ৰাভা বুলি চাৰ্টিফিকেট লৈ আহিছিলে তেওঁলোকে এতিয়াও চিডলিং হোৱা নাই এজ এ কছাৰী শৰণীয়া বা কছাৰী মদাহী। ভৱিষ্যতে কিন্তু তেওঁলোকৰ ক্ষেত্ৰত এই অস্ত্ৰপাত দূৰ প্ৰয়োগ কৰাৰ সম্ভাৱনাটো আছে। গতিকে অসম চৰকাৰে কমচে কম এই খেলটো খেলিব নালাগিছিল, নিজৰ বঙহীৰ মানে মাংস দি তেওঁলোকে ভোজ ভাত খাব নালাগিছিল, এইটো কিন্তু ভাল কথা হোৱা নাই বুলি মই ভাবোঁ। আপোনাৰ খবৰ কিন্তু চাওক, আমাৰ এই মানুহখিনিতো সদায় শংকাতে থাকে, গতিকে চৰকাৰী ষড়যন্ত্ৰবিলাক তেওঁলোকে বুজি পোৱা উচিত। তেওঁলোকে জানে যে আজি মডাৰ্ণ যিটো ৱেলফেয়াৰ, তাত আগতে কি চব সৈনিক মাৰি চাফা কৰি কেনে ৰজাক বা হেৰিক মাৰিছিল, আজিকালি নহয়, কামাণ্ডাৰ বা ৰজাজন যদি প্ৰথমে গিৰাই ল'ব পাৰি তেতিয়া যুদ্ধ জয়ী কৰিব, তেওঁলোকে হয়তো এইটো সপোন দেখিছে। তেওঁলোকে কৈ থাকক তেওঁলোকৰ ফালে, আমি আমাৰ যিটো কৰণীয় আমি কৰি যাম। নিশ্চিতভাৱে কক্ৰাজাৰ নৱসেনাই জিকিব ইয়াৰ কোনো সন্দেহে নাই।